দেখিলে নহয় কি পরিস্থিতি হৈ পৰিলে। কিন্তু এটা কথা ভাল লাগিলে, বেয়া মানুহ যেনেকৈ আছে ভাল মানুহো আছে। তাই মাইনাক চাবলৈ কৈ যাবলৈ কোন? মাইনাক কেনেকৈ ডাঙৰ কৰিব লাগে আমি জানো। সদায় সদায় অশান্তি হোৱাতকৈ নাথাকি দুদিনমান অশান্তি হওক, কিন্তু শান্তি চিৰস্থায়ী হ'ব। মোৰ মিনতি তৰা হয় যদি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।